নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু ইউটিউব চেনেল। বন্ধুসকল, এছএছচি এমটিএছ ৰিক্ৰুটমেণ্ট ওলাইছিল 2022 সাধাৰণতে এছএছচি এমটিএছ ৰিক্ৰুটমেণ্ট 2022 চনত যিটো সাধাৰণতে ৰিক্ৰুটমেণ্ট ওলাইছিল অলপ কেইদিন আগতে, এতিয়ালৈকে ইয়াৰ অনলাইন চলি আছে। বন্ধুসকল, মাত্ৰ 4 দিন আৰু সময় আছে 30 এপ্ৰিললৈ। আজি হৈছে 26 এপ্ৰিল বন্ধুসকল, আৰু মাত্ৰ 4 দিন সাধাৰণতে ইয়াৰ অনলাইন এপ্লাই চলিব। যিসকলে এতিয়ালৈকে অনলাইন কৰা নাই, অনলাইন কৰিব বুলি ভাবি আছে, অতি সোনকালে সাধাৰণতে অনলাইন কৰিব পাৰে। যে 30 এপ্ৰিল বা 29 এপ্ৰিল তাৰিখে সাৰ্ভাৰ ডাউন থাকিব পাৰে বন্ধুসকল, যে 28 এপ্ৰিলৰ আগত সাধাৰণতে অনলাইন ফৰ্মটো সাধাৰণতে ফিল আপ কৰিব লাগিব বন্ধুসকল। আৰু 30 এপ্ৰিল তাৰিখে অত্যাধিক সাধাৰণতে সাৰ্ভাৰ ডাউন থাকিব, আৰু ইয়াৰ পে'মেণ্টটো কাটিব লাগিব বন্ধুসকল। 100 টকা সাধাৰণতে পে'মেণ্ট কাটিব লাগিব। সেইকাৰণে আগতীয়াকৈ সাধাৰণতে ইয়াৰ অনলাইন ফৰ্ম ফিল আপ কৰাটো সাধাৰণতে অতি ভাল হ'ব বুলি ময়ো ভাবোঁ। আৰু যিসকলে অনলাইন সাধাৰণতে কৰিব বুলি ভাবি আছে, ইয়াৰ লাষ্ট ডেট হৈছে 30 এপ্ৰিল। মাত্ৰ 4 দিন সময়সীমা আছে বন্ধুসকল, অতি সোনকালে অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰে বন্ধুসকল। ইয়াৰ চিলেকশ্যন প্ৰচেছ, ইয়াৰ ভেকেঞ্চি কিমান আছে, ইয়াৰ সাধাৰণতে ৰিটেন এক্সামটো কেতিয়া অনুষ্ঠিত হ'ব, সকলো ডিটেইলছ এইটো ভিডিঅ'ত আলোচনা কৰিম। আৰু ইয়াৰ লাষ্ট ডেট হৈছে সাধাৰণতে 30 এপ্ৰিল তাৰিখে, আৰু অনলাইন ফৰ্ম ফিল আপ আৰম্ভ হৈছিল 22 মাৰ্চৰ পৰা অনলাইন সাধাৰণতে ষ্টাৰ্ট হৈছিল। লাষ্ট ডেট 30 এপ্ৰিল বন্ধুসকল, অতি সোনকালে অনলাইন এপ্লাই কৰিব পাৰে। আৰু ইয়াৰ সাধাৰণতে যিবোৰ পোষ্টৰ পে'মেণ্ট কাটিব লাগে, সেইবোৰ পোষ্টৰ আৰু কোনটো সাধাৰণতে কেটাগৰী সাধাৰণতে পে'মেণ্ট কাটিব লাগিব, সেই বিষয়ে সাধাৰণতে ভিডিঅ'টোত আলোচনা কৰিব। ভিডিঅ'টো স্কিপ নকৰি চাব বন্ধুসকল। মোৰ চেনেলটো যদি সাধাৰণতে প্ৰথমবাৰ ভিজিট কৰিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু পাছত থকা গণাটো অল কৰি দিব। প্লিজ নিজৰ বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বন্ধুসকল। এছএছচি এমটিএছ ৰিক্ৰুটমেণ্ট 2022, এইটো এমটিএছ ফালৰ পৰা সাধাৰণতে ওলোৱা হৈছে। ইয়াৰ কোৱালিফিকেশ্যনৰ বিষয়ে সাধাৰণতে আলোচনা কৰিম। ভিডিঅ'টো কেৱল স্কিপ নকৰি কেৱল চাব। ভিডিঅ'টো অলপ ডাঙৰ হ'ব পাৰে, কিন্তু ফুল ডিটেইলছ সাধাৰণতে এইটো ভিডিঅ'ত আলোচনা কৰা হ'ব এছএছচি সাধাৰণতে এমটিএছৰ ওপৰত বন্ধুসকল। এছএছচি এমটিএছ ৰিক্ৰুটমেণ্ট 2022 মাল্টি স্কিং নন টেকনিকেল, আৰু এই সাধাৰণতে ষ্টাফ এক্সাম। ইয়াৰ নন টেকনিকেল সাধাৰণতে পোষ্টসমূহ আছে, কোনো ধৰণৰ টেকনিকেল সাধাৰণতে বিভাগৰ পোষ্ট নাই এছএছচি এমটিএছত বন্ধুসকল। এছএছচি এমটিএছত সাধাৰণতে নন টেকনিকেল সাধাৰণতে পোষ্টবোৰ সাধাৰণতে ইয়াৰ সাধাৰণতে পোষ্টসমূহ আছে। আৰু ইয়াৰ চিলেকশ্যন প্ৰচেছটো হৈছে, পোষ্ট ভেকেঞ্চি আছে 3603টা সাধাৰণতে প্লাছ ভেকেঞ্চি আছে। ইয়াৰ নন টেকনিকেল পোষ্ট, ইয়াৰ অনলাইন ষ্টাৰ্ট হৈছিল 22 মাৰ্চৰ পৰা। অনলাইন ষ্টাৰ্ট হৈছিল 22/3/2022 সাধাৰণতে 22 মাৰ্চৰ পৰা ইয়াৰ অনলাইন ষ্টাৰ্ট হৈছিল। আৰু ইয়াৰ ক্লজিং টাইম সাধাৰণতে ডেট হৈছে সাধাৰণতে বন্ধুসকল, ইয়াৰ লাষ্ট ডেট হৈছে 30 এপ্ৰিল। 30 এপ্ৰিলৰ সাধাৰণতে দিনা সাধাৰণতে অনলাইন কৰিম বুলি সাধাৰণতে ভাবি নাথাকিব, কাৰণ 30 এপ্ৰিল তাৰিখে ইয়াৰ চাৰ্ভাৰ ডাউন অত্যাধিক থাকিব। এছএছচি অফিচিয়েল চাইটত এনেই চাৰ্ভাৰ ডাউন, আৰু লাষ্ট ডেটটো সাধাৰণতে আপোনাৰ সাধাৰণতে ফৰ্ম ফিল আপ কৰি ছাবমিট নহয় বন্ধুসকল। আৰু ইয়াৰ পে'মেণ্টটো কাটিব লাগিব। পে'মেণ্টটো কটাৰ বাবে 24 ঘণ্টা আগতে হ'লেও সাধাৰণতে পে'মেণ্টটো কাটিব লাগিব লাষ্ট ডেটত। লাষ্ট ডেট হৈছে বন্ধুসকল 30 এপ্ৰিল, আৰু মাত্ৰ 4 দিন সময় আছে। সেইবাবে সাধাৰণতে যিসকল সাধাৰণতে এতিয়ালৈকে এপ্লাই কৰা নাই আৰু এপ্লাই কৰিব বুলি ভাবি আছে, তেওঁলোকক সাধাৰণতে জনাই দিবলৈ পাব। সেইটো ভিডিঅ' বনাইছোঁ যে লাষ্ট ডেট হৈছে 30 এপ্ৰিল, আৰু মাত্ৰ 4 দিন সময়সীমা আছে। অতি সোনকালে সাধাৰণতে ইয়াৰ অনলাইন এপ্লাই ফৰ্ম ফিল আপ কৰিব পাৰে, যিসকলে অনলাইন ফৰ্ম ফিল আপ কৰিব বন্ধুসকল। ইয়াৰ চিলেকশ্যন প্ৰচেছ, ইয়াৰ ৰিটেন এক্সামটো হ'ব। ইয়াৰ ৰিটেন এক্সামটো হ'ব সাধাৰণতে অনলাইন মোডত সাধাৰণতে এক্সামটো অনুষ্ঠিত হ'ব। যিসকলে এছএছচিৰ সাধাৰণতে এক্সামটো ইয়াৰ আগতে দিছে, তেওঁলোকে ইতিমধ্যে গম পায় যে এছএছচিৰ আৰু যিসকল সাধাৰণতে কেন্দ্ৰীয় চৰকাৰ যিসকল ভেকেঞ্চিসমূহ হৈছে, ভেকেঞ্চি সকলোবোৰ ভেকেঞ্চি সাধাৰণতে এছএছচি হওক, এছএছচি এমটিএছ হওক, নেভি হওক, সাধাৰণতে কষ্টগাৰ্ডে হওক, সকলোবোৰ সাধাৰণতে অনলাইন সাধাৰণতে এক্সামটো হয়। আৰু কম্পিউটাৰ সাধাৰণতে বেচিছ এক্সামটো হয়। ইয়াৰ আগতে যিসকলে দিছে তেওঁলোকে গম পায়, আৰু ময়ো দিছোঁ, ময়ো ইতিমধ্যে গম পাইছোঁ যে এক্সামটো সাধাৰণতে জুন মাহত অনুষ্ঠিত হ'ব। এইটো হৈছে সাধাৰণতে এপ্ৰিল মাহৰ 30 তাৰিখলৈ ইয়াৰ অনলাইন সাধাৰণতে ফৰ্ম ফিল আপ চলি থাকিব। আৰু এপ্ৰিল মাহৰ সাধাৰণতে 30 তাৰিখ সাধাৰণতে পাৰ হোৱাৰ পিছত সাধাৰণতে বন্ধুসকল 30 তাৰিখ সাধাৰণতে পাৰ হোৱাৰ পিছত ইয়াৰ সাধাৰণতে অনলাইন সাধাৰণতে মে' মাহটো সাধাৰণতে পাৰ হ'ব। মে' মাহটো সাধাৰণতে মাজত থাকিব। মাহটোৰ ভিতৰত সাধাৰণতে মে' মাহৰ শেষৰ ফালে এখন নোটিছ মতে সাধাৰণতে জুন মাহত সাধাৰণতে এক্সামটো অনুষ্ঠিত হ'ব। অতি সোনকালে বন্ধুসকল 30 এপ্ৰিল তাৰিখে সাধাৰণতে ইয়াৰ অনলাইন ফৰ্ম ফিল আপ সাধাৰণতে শেষ হ'ব। আৰু সাধাৰণতে মে' মাহটো সাধাৰণতে পাৰ হোৱাৰ পিছত ইয়াৰ ফৰ্ম ফিল আপখন সাধাৰণতে ষ্টাৰ্ট হ'ব। সাধাৰণতে ফৰ্ম ফিল আপখন সাধাৰণতে ফিল আপ হোৱাৰ পিছত সাধাৰণতে 30 এপ্ৰিললৈ, তাৰপিছত সাধাৰণতে মে' মাহটো পাৰ হোৱাৰ পিছত সাধাৰণতে সকলো এডমিট কাৰ্ডৰ কাম হোৱাৰ পিছত সাধাৰণতে 1 মাহ সময় ল'ব। এডমিট কাৰ্ডৰ কাম কৰিবলৈ আৰু 1 মাহ সময় সাধাৰণতে অতি কম সময়, যে 1 মাহ কাম সাধাৰণতে সময় লোৱাৰ পিছত সাধাৰণতে জুন মাহত সাধাৰণতে
জুন মাহত এক্সামটো অনুষ্ঠিত হ'ব কম্পিউটাৰ বেচিছ অনলাইন এক্সামটো অনুষ্ঠিত হ'ব কম্পিউটাৰত অনলাইন এক্সামটো অনুষ্ঠিত হ'ব ইয়াত সিলেকশ্যন প্ৰচেছটো কম্পিউটাৰ বেচিছ এক্সামটো অনুষ্ঠিত হ'ব কম্পিউটাৰ বেচিছ এক্সামটো হোৱাৰ পিছত ইয়াত ৰিটেন এক্সামটো অনুষ্ঠিত হ'ব ৰিটেন এক্সামটো হোৱাৰ পিছত কম্পিউটাৰ বেচিছ এক্সামটো হোৱাৰ পিছত বন্ধুসকল কম্পিউটাৰ বেচিছ এক্সামটো অনুষ্ঠিত হ'ব কম্পিউটাৰ বেচিছ এক্সামটো অনুষ্ঠিত হোৱাৰ পিছত ইয়াৰ ফিজিকেলৰ বাবে যি কাট অফ মাৰ্ক মাৰিব ফিজিকেলৰ বাবে কাট অফ মাৰ্ক মৰাৰ পিছত ইয়াৰ সিলেকশ্যন হ'ব ফিজিকেলত কি লাগিব সেই বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম ভিডিঅ'টো স্কিপ নকৰি চাব বন্ধুসকল ফিজিকেল ইমান টাফ নহয় যে SSC MTS ইয়াৰ কোৱালিফিকেশ্যন মেট্ৰিক পাছৰ পৰা ইয়াৰ অনলাইন এপ্লাই কৰিব পাৰিব ইয়াৰ পোষ্ট আছে 3600 তিনিটা পোষ্ট আছে ইয়াৰ স্যালাৰি 18000 পৰা 56900 টকা পেমেন্ট হ'ব ইতিমধ্যে গম পালে যে SSC MTS কি সিলেকশ্যন প্ৰচেছটো হৈছে এলিজিবল কি এলিজিবল ইয়াৰ বয়সটো কিমান লাগিব বয়সটো হৈছে 18 বছৰ পৰা 25 বছৰ ভিতৰত ইয়াৰ অনলাইন এপ্লাই কৰিব পাৰিব বন্ধুসকল বহুতে ভাল খবৰ যে 18 বছৰ পৰা 25 বছৰ দিয়া হৈছে আৰু বহুত আগতে MTS 18 বছৰ পৰা 23 বছৰ দিছিল কিন্তু 2 বছৰ বঢ়াই দিছিল জেনেৰেলৰ বাবে 18 বছৰ পৰা 25 বছৰ অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰিব বন্ধুসকল যিসকলৰ 020119997 7 পৰা 0101204 2004 চনৰ 1997 পৰা 2004 চনলৈ যিসকল ভিতৰত ডেট অফ বাৰ্থ তেওঁলোক এইটো MTS ফৰ্ম ফিল আপ কৰিব পাৰিব জেনেৰেলৰ বাবে আৰু ইয়াৰ এজ ৰিলেকশ্যন দিয়া হৈছে SC ST ৰ বাবে 5 বছৰ এজ ৰিলেকশ্যন দিয়া হৈছে বন্ধুসকল যে OBC ৰ বাবে 3 বছৰ দিয়া হৈছে PWD ৰ বাবে 10 বছৰ দিয়া হৈছে PW আৰু OBC ৰ বাবে 13 বছৰ দিয়া হৈছে PW ST আৰু ST ৰ বাবে 15 বছৰ দিয়া হৈছে এনেকুৱা ৰিলেকশ্যন দিয়া হৈছে EWS ৰ বাবে 3 বছৰ দিয়া হৈছে এনেকুৱা দিয়া হৈছে আৰু এডুকেশ্যন কোৱালিফিকেশ্যন 10 পাছ হ'লে বোৰ্ড এক্সাম ক্লাছ 10 পাছ হ'লে ইয়াৰ অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰিব ক্লাছ 10 পাছ হ'লে ইয়াৰ ফৰ্ম ফিল আপ কৰিব পাৰিব বন্ধুসকল আৰু ইয়াৰ ST STP PWD আৰু SM উমেন যিকোনো কাষ্টৰে হওক উমেন কোনো ধৰণৰ পেমেন্ট কাটিব নালাগে বন্ধুসকল ST P আৰু PWS এনে PWD EWS EWM এনে কেটাগৰী কোনো ধৰণৰ পেমেন্ট কাটিব নালাগে কেৱল জেনেৰেল আৰু OBC পেমেন্ট কাটিব লাগিব বন্ধুসকল জেনেৰেল আৰু OBC লৰাই পেমেন্ট কাটিব লাগিব যিকোনো কাষ্টৰে হওক জেনেৰেল বা OBC ST পি কোনো ধৰণৰ ছোৱালীবোৰ পেমেন্ট কাটিব নালাগে ইয়াত ছোৱালী আৰু ল'ৰাৰ পোষ্ট আছে ইয়াৰ কোনো ধৰণৰ পোষ্ট কাটিব নালাগে আৰু অসমৰ ক'ত পৰীক্ষাটো অনুষ্ঠিত হ'ব ইয়াত দিয়া আছে ডিব্ৰুগড় গুৱাহাটী ত্ৰিপুৰ যোৰহাট শিলচৰ এই বিষয়ে পিছত আলোচনা কৰিম যদি এডমিট কাৰ্ড আহিব ক'ত চেণ্টাৰত MTS চেণ্টাৰত এক্সামটো দিব পাৰিব এই বিষয়ে পিছত আলোচনা কৰা হ'ব বন্ধুসকল এতিয়া মাত্ৰ মূল কথা নিশ্চয় মাত্ৰ 4 দিন সময় আছে ইয়াৰ অনলাইন এপ্লাই ফৰ্ম ফিল আপৰ মাত্ৰ 4 দিন সময় আছে অতি সোনকালে ইয়াৰ ফৰ্ম ফিল আপটো কৰি ল'ব পাৰে বন্ধুসকল যে SSC MTS ইয়াৰ মাত্ৰ 4 দিনৰ সময় আছে অতি সোনকালে ফৰ্ম ফিল আপ কৰিব পাৰে ইয়াৰ অনলাইন ফৰ্মটো ষ্টাৰ্ট হৈছে 22 মাৰ্চৰ পৰা অনলাইন ফৰ্ম ষ্টাৰ্ট হৈছে লাষ্ট ডেট হৈছে 30 এপ্ৰিল লাষ্ট ডেট আৰু ইয়াৰ পৰীক্ষাটো এক্সামটো হ'ব এক্সাম ডেট অফ MTS এক্সামিনেশ্যন জুন মাহৰ এক্সামটো হ'ব আৰু এডমিট কাৰ্ডৰ বাবে মাত্ৰ 1 মাহ সময় লাগিব এডমিট কাৰ্ডৰ সকলো কাম কাজ কৰিবলৈ ইয়াৰ অনলাইন এপ্লিকেশ্যন ৰেজিষ্ট্ৰেশ্যন যিসকলে নতুনকৈ এপ্লাই কৰিব তেওঁলোক ৰেজিষ্ট্ৰেশ্যন ইয়াতে ক্লিক কৰি নতুনকৈ ফৰ্ম ফিল আপ কৰিব আৰু যিসকলে আগতেও ফৰ্ম ফিল আপ কৰিছিল তেওঁলোকে লগ ইন কৰি ইয়াৰ ফৰ্ম ফিল আপ কৰিব পাৰিব আৰু যিসকলে এডভাৰটাইজবোৰ চাব পাৰিব এডভাৰটাইজবোৰ কেনেকৈ চাব এডভাৰটাইজবোৰ যে এডভাৰটাইজ ডিটেইলছ ক্লিক কৰি সকলোবোৰ এডভাৰটাইজ চাই কিনে অনলাইন ফৰ্ম কৰিব আৰু ইয়াৰ পেমেন্ট যে জেনেৰেল আৰু OBC বাবে ল'ৰাৰ বাবে জেনেৰেল আৰু OBC ল'ৰাৰ বাবে কেৱল 100 টকা ফিজ কাটিব লাগিব জেনেৰেল আৰু OBC লৰাই 100 টকা ফিজ কাটিব লাগিব বন্ধুসকল যে কেৱল লৰাই জেনেৰেল আৰু OBC কেৱল লৰাই 100 টকা ফিজ কাটিব লাগিব ইয়াত ডেবিট কাৰ্ড UPI নেট বেংকিংৰ জৰিয়তে ইয়াৰ পেমেন্ট কাটিব লাগিব আৰু মাত্ৰ 4 দিন সময় আছে যিসকলে অনলাইন কৰা নাই এতিয়া অতি সোনকালে কৰি ল'ব পাৰে আৰু যি 30 তাৰিখ 30 এপ্ৰিল ইয়াৰ অনলাইন ফৰ্ম ফিল আপ চলি থাকিব মাত্ৰ 4 দিন সময় আছে আৰু অনলাইন ফৰ্মটো অফিচিয়েল সাইটত ssc.nic.in অফিচিয়েল সাইটত যাই কিনে ইয়াৰ ফৰ্ম ফিল আপ কৰি ল'ব পাৰে বন্ধুসকল
আৰু মোবাইলে কেনেকৈ ফৰ্ম ফিল আপ কৰিব মোৰ চেনেলটোৰ ভিতৰতে ভিডিঅ'টো দিছোঁ যে কেনেকৈ মোবাইলৰ জৰিয়তে ফৰ্ম ফিল আপ কৰিব ভিডিঅ'টো চোৱা নাই যদি চাই ল'ব বন্ধুসকল ভিডিঅ'টো যদি ভাল পায় লাইক এটা কৰি দিব চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে চেনেলটো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিৰ ভিডিঅ'টো ইমানেই ধন্যবাদ।